নমস্কার, এই মুহূর্তত রাজ্যবাসীর একটা অতি জরুরি খবর লৈ আহিছো যে আপনার অঞ্চলত সঘনে বিদ্যুৎ কর্তন হয়েছে নাকি? যদি আপনার অঞ্চলত সঘনে বিদ্যুৎ কর্তন হয়েছে বা বিদ্যুৎ কর্তনের বাবে আপনি অতিষ্ঠ হয়ে পড়ছে, তেতিয়া হলে আপনি ফোন করক একটা বিশেষ নম্বরত। বিদ্যুৎ বিভাগের ফালৰ পৰা রাজ্যবাসীর একটা বিশেষ নম্বর মুকলি করা হয়েছে। আপনি হোয়াটসঅ্যাপ যোগে এস এম এসও করব পাৰিব একটা বিশেষ নম্বরত। হোয়াটসঅ্যাপ নম্বর মুকলি করেছে বিদ্যুৎ বিভাগে। আর অত্যাধিক গরমের বাবে এটা রাজ্যের বিভিন্ন প্রান্ত বিদ্যুৎ কর্তনত রাইজ অতিষ্ঠ হয়ে পড়ছে। তেওঁলোকৰ সুবিধার্থে একটা বৃহৎ পদক্ষেপ গ্রহণ করেছে বিদ্যুৎ বিভাগে। আর সেই বিগ ব্রেকিং এই মুহূর্ত টাইম এটা দর্শক সকলের বাবে লৈ আহিছো। এই মুহূর্তের সবাতোকৈ জরুরি খবর যে সঘনাই যদি আপনার অঞ্চলত বিদ্যুৎ কর্তন হয়েছে আপনি অভিযোগ দিয়ক APDCL। বিদ্যুৎ বিভাগে মুকলি করলে হোয়াটসঅ্যাপ নম্বর, বিদ্যুৎ বিভাগের ফালৰ পৰা হোয়াটসঅ্যাপ নম্বর মুকলি করা হয়েছে। এস এম এস করে আপনি অভিযোগ দিয়ক আর হেল্পলাইন নম্বরত আপনি ফোন করব পাৰিব। তাৎক্ষণিকভাবে মেসেজ করক 7575999666। এই নম্বরটি আপনি নোট করে লোক আর এই নম্বরটি অত্যন্ত গুরুত্বপূর্ণ। ইয়ার উপরে আপনি ফোন যোগে অভিযোগ দিয়ক, এই নম্বরটি নোট করক 1912। এটা বিশেষ নম্বর আর এই নম্বরটি বিদ্যুৎ বিভাগের ফল মুক্তি করা হয়েছে। বিদ্যুৎ বিভাগের ফলের হেল্পলাইন নম্বর মুক্তি করা হয়েছে। এটা অতি গুরুত্বপূর্ণ খবর রাজ্যবাসীর এই মুহূর্তে সভাটুকুর জরুরি খবর যে সঘনাই বিদ্যুৎ কর্তন যদি আপনি অতিষ্ঠ হয়েছে তেতিয়াহলে তাৎক্ষণিকভাবে আপনি অভিযোগ দিয়ক শক্তি বিভাগক, তাৎক্ষণিকভাবে আপনি বিদ্যুৎ বিভাগক অভিযোগ দিয়ক। ইমেইল যোগে আপনি অভিযোগ দিব পাৰিব, যদি আপনি ফোন যোগে অভিযোগ দিয়াত অসমর্থ তেতিয়াহলে আপনি মেইল করব পাৰিব বিদ্যুৎ বিভাগের ফালৰ পৰা। ইমেইল মুকলি করা হয়েছে cgmcr.apdcl@gmail.com। এই ওয়েবসাইট, এই ইমেইল আপনি মনত রাখক, এই ইমেইল যোগে আপনি অভিযোগ দিব পাৰিব। এই মুহূর্তের সবাতোকৈ জরুরি খবর যদি আপনার অঞ্চলত সঘনাই বিদ্যুৎ কর্তন হয়েছে বা বিদ্যুৎ কর্তনের আপনি অতিষ্ঠ হয়ে পড়ছে তেতিয়াহলে আপনি তাৎক্ষণিকভাবে অভিযোগ দিয়ক বিদ্যুৎ বিভাগক। কেন অত্যাধিক গরমের বাবে এটা রাজ্যের জুড়ি বহু লোক অশান্তিত পড়ছে, বহু লোক অতিষ্ঠ হয়ে পড়ছে। রাজ্যের বিভিন্ন প্রান্তত সঘনাই বিদ্যুৎ কর্তন হয়েছে, অত্যাধিক গরমের বাবে সর্বসাধারণ লোক অশান্তি ভুগিছে। আর তেনে সময়তে বিদ্যুৎ বিভাগের ফালৰ পৰা এই হোয়াটসঅ্যাপ নম্বর, হেল্পলাইন নম্বরের কথা প্রকাশ করা হয়েছে। গুৱাহাটী স্থিত বিজুলী ভবনের ফালৰ পৰা এই নম্বর মুকলি করা হয়েছে। তাৎক্ষণিকভাবে আপনি অভিযোগ দিব পাৰিব, নম্বরটি আপনি নোট করে রাখ। এটা বিশেষ নম্বর APDCL-ৰ ফালৰ পৰা মুকলি করা হয়েছে। আমি নম্বরটি এই মুহূর্তত টাইম এইটৰ দর্শক সকলের বাবে সেই নম্বরটি আমি জানাব বিচাৰিছো। এই নম্বরটি আপনি নোট করে রাখক, এটা অত্যন্ত গুরুত্বপূর্ণ নম্বর 7575999666, 7575999666। এই নম্বরটি আপনি নোট করে রাখক আর তাৎক্ষণিকভাবে আপনি হোয়াটসঅ্যাপ যোগে অভিযোগ দিয়ক 1912। এই নম্বরটি আপনি ফোন করক, অভিযোগ দিয়ক। আনহাতে cgmcr.apdcl@gmail.com ইয়াত আপনি তাৎক্ষণিকভাবে মেইল করক আপনার অভিযোগ দিয়ক। আর বিজুলী বিভাগের ফালৰ পৰা, বিজুলী ভবনের ফালৰ পৰা এই নম্বর আনুষ্ঠানিকভাবে প্রকাশ করা হয়েছে। আর এই মুহূর্তে একটা মন্তব্য আছে, আর মন্তব্য আমি শুনাই লোক বিচার APDCL কর্তৃপক্ষ কি কে আগবাই। আগরপরে আছিল আর এই নম্বরটা আসলে আমি 3 বছরমান আগরপরে আসিল, কিন্তু নম্বরটার মানুষ মতো জনপ্রিয় হওয়ার আছে। এটা আমি কইছি, আমি যেটু সেন্ট্রালাইজ কাস্টমার কেয়ার নম্বরটা আমি ইউজ করছি 1912। গোটেই অসমের মানুষে সেইটাত কমপ্লেন দিব পারে, যিকোনো প্রবলেম, আপনার বিলর লৈ প্রবলেম বা আপনার লাইন লৈ যিকোনো প্রবলেম সেইটো 1912 দিব পারে। কিন্তু আরো একটা লগতে আমার একটা আছে, এইটো হোয়াটসঅ্যাপ নম্বর 7575999666। আকো কৈ দিছোঁ মই 7575999666। এই হোৱাটছএপ নম্বৰত আপোনালোকে কমপ্লেইনটো যিকোনো জেগাৰ পৰা কমপ্লেইন দিব পাৰে আৰু কমপ্লেইন লগে লগে ৰেছপণ্ড কৰা হ'ব। আৰু 1912 ইজ দে আৰ ৰেছপনচিবল ফৰ টেকিং দ্য কমপ্লেইন। আপুনি যেতিয়া যদি SDOক ফোন কৰি নাই পোৱা বুলি কয় বা জুনিয়ৰ ইঞ্জিনিয়াৰক ফোন কৰি নাই পোৱা বুলি কয়, মানে তেওঁলোকে আচলতে ফোনটো ধৰাটো ভাল, কিন্তু তেওঁলোকে কাবাৰ ব্যস্ত থাকিলে ফোন নধৰিব পাৰে। কিন্তু 1912 তাৰমানে বেলেগ কাম নাই, তেওঁলোকে অকল কমপ্লেইন ৰেজিষ্টাৰ কৰাটো। গতিকে সেইটোক আমি আছো 1912 আৰু এটা হ'ল 7575999666।
666 আৰু আমাৰ এটা মেইল আইডি এটা আছে আমি এটা আপোনালোকে জানি ভাল পাব যে আমি এটা কাস্টমার সকলৰ কাৰণে সুবিধাৰ কাৰণে আমি এটা কাস্টমার ৰিলেচন সেলটা আছে তাৰ এজন সিজিএম আছে গতিকে আপোনালোকৰ যদি কৰবাত যদি অসমৰ যিকোনো ঠাইত ধেমাজি হওক আপোনাৰ মানকাছাৰ হওক তাত যদি আমি লোকেলৰ পৰা যদি আপোনালোকে বা কনজুমাৰে যদি কিবা হেৰি নাপায় তেতিয়া আমাক চিধাই আমাৰ এই গুৱাহাটীত থকা কাষ্টমাৰ ৰিলেশ্যনত মানে কণ্টেক্ট কৰিব পাৰে এতিয়া তাৰ মই এইটো কৈ দিছোঁ cgmcr.apdcl@gmail.com আৰু এইটোত যদি আপোনালোকে এবাৰ যদি হেৰি কৰি দিয়ে তেতিয়া ইণ্ডিমিডিয়েট আপুনি 24 hours ভিতৰত তাৰ ৰেছপন্স পাবই আৰু এই চেলটোৱে কনজুমাৰৰ হৈ কাম কৰে এপিডিচিলৰ হ'লেও তেনেহ'লে অন বিহাফ অফ কনজিউমাৰ তেওঁলোকে কাম কৰে দিব পাৰিব দহমত দিব পাৰিব আৰু তাৰমানে তেওঁলোকে সেই তাৰমানে সেই কাষ্টমাৰজনে ধৰি লওক যেন অফিচক পোৱা নাছিল আমাৰ পৰা কৰিলে সেই অফিচত আমি পামেই গতিকে আমি তেওঁলোকক সেই কাষ্টমাৰজনে খবৰটো আমি দিব পাৰোঁ এইটো খুব ভাল কাম কৰি আছে মানে কিন্তু এটা সমস্যা হৈছে কি এইটো কথা বহুতে গম নাপায় সেইকাৰণে কিন্তু এইকেইটা যদি আপোনালোকে যদি আপোনালোকৰ চেনেলৰ জৰিয়তে এইকেইটা যদি আপোনালোকে অলপ আমাক জনপ্ৰিয় কৰি দিয়ে আমাৰ কাৰণেও লাভ হয় আৰু আমাৰ কাষ্টমাৰবিলাকৰ কাৰণেও লাভ হয় আৰু আপোনালোকক এতিয়া যিটো শ্বেডিং বুলি হৈ আছে আমাৰ আচলতে অফিচিয়েলি আমাৰ লোড শ্বেডিং একো নাই এই মুহূৰ্তত সবাতোকৈ জৰুৰী খবৰ আমি টাইম এইটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ যে অত্যাধিক গৰমত যদি আপোনাৰ অঞ্চলত সঘনে বিদ্যুৎ কৰ্তন হৈছে আপুনি যদি অতিষ্ঠ হৈ পৰিছে আপুনি যদি অশান্তি পাইছে তাৎক্ষণিকভাৱে আপুনি APDCLক অভিযোগ দিব পাৰিব বিদ্যুৎ বিভাগৰ ফালৰ পৰা হোৱাটছএপ নম্বৰ মুকলি কৰা হৈছে ৰাজ্যবাসীৰ বাবে হোৱাটছএপ নম্বৰটো আপোনালোকে নোট কৰি ৰাখক এটা বিশেষ নম্বৰ মুকলি কৰা হৈছে 7575999666 এই নম্বৰটো মনত ৰাখক আৰু তাৎক্ষণিকভাৱে এই নম্বৰত আপুনি SMS কৰক বিদ্যুৎ বিভাগক ইয়াৰ ওপৰত আপুনি ফোনযোগে অভিযোগ দিব পাৰিব 1912 এই নম্বৰত আপুনি অভিযোগ দিয়ক ফোনযোগে অভিযোগ দিব পাৰিব 1912 নম্বৰত ইয়াৰ ওপৰত আপুনি মেইল কৰিব পাৰিব এটা বিশেষ ইমেইল মুকলি কৰা হৈছে বিদ্যুৎ বিভাগৰ ফালৰ পৰা মুকলি কৰা হৈছে ৰাজ্যবাসীৰ সুবিধাৰ্থে আপুনি নম্বৰকেইটা নোট কৰক আৰু সঘনাই বিদ্যুৎ কৰ্তন যদি আপুনি অতিষ্ঠ হৈছে তেতিয়াহ'লে আপুনি বিদ্যুৎ বিভাগক অভিযোগ দিয়ক গুৱাহাটীস্থিত বিজুলী ভৱনৰ ফালৰ পৰা এই কথা প্ৰকাশ কৰা হৈছে আনুষ্ঠানিকভাৱে এই তথ্য প্ৰকাশ কৰা হৈছে আৰু এই নম্বৰ ৰাজহুৱা কৰা হৈছে আৰু এই নম্বৰ আপুনি নোট কৰি ৰাখক এই নম্বৰত তাৎক্ষণিকভাৱে আপোনালোকে SMS কৰক অভিযোগ দিয়ক আৰু ইমেইল cgmcr.apdcl@gmail.com ইয়াত আপুনি মেইল কৰক আমি পুনৰ এই মুহূৰ্তত মন্তব্যটো শুনাব বিচাৰিছোঁ আৰু এই নম্বৰটো আপোনালোকে নোট কৰি ৰাখক একচুৱেলি এই নম্বৰটো আগৰ পৰাই আছিল আৰু এই নম্বৰটো আচলতে আমি 3 বছৰমানৰ আগৰ পৰাই আছিল কিন্তু নম্বৰটোৰ মানুহৰ মতে জনপ্ৰিয় হোৱা নাছিল এতিয়া আমি কৈছোঁ যে আমি যিটো চেণ্ট্ৰেলাইজ কাষ্টমাৰ কেয়াৰ নম্বৰটো আমি ইউজ কৰিছোঁ 1912 গোটেই অসমৰ মানুহে সেইটোত কমপ্লেইন দিব পাৰে যিকোনো প্ৰব্লেম আপোনাৰ বিলৰ লৈ প্ৰব্লেম বা আপোনাৰ লাইন লৈ যিকোনো প্ৰব্লেম সেইটো 1912 দিব পাৰে কিন্তু আৰু এটা লগতে আমাৰ এটা আছে এইটো হোৱাটছএপ নম্বৰ 7575999666 আকৌ কৈ দিছোঁ মই 7575999666 এই হোৱাটছএপ নম্বৰত আপোনালোকে কমপ্লেইনটো যিকোনো জেগাৰ পৰা কমপ্লেইন দিব পাৰে আৰু কমপ্লেইন লগে লগে ৰেছপন্স কৰা হ'ব আৰু 1912 ইজ দে আৰ ৰেছপন্সিবল ফৰ টেকিং দ্য কমপ্লেইন আপুনি যেতিয়া যদি SDOক ফোন কৰি নাই পোৱা বুলি কয় বা জুনিয়ৰ ইঞ্জিনিয়াৰক ফোন কৰি নাই পোৱা বুলি কয় মানে তেওঁলোকে আচলতে ফোনটো ধৰাটো ভাল কিন্তু তেওঁলোকে কাবাত ব্যস্ত থাকিলে ফোন নধৰিব পাৰে কিন্তু 1912 তাৰমানে বেলেগ কাম নাই তেওঁলোকে অকল কমপ্লেইন ৰেজিষ্টাৰ কৰাটো গতিকে সেইটোক আমি আছোঁ 1912 আৰু এটা হ'ল 7575999666 আৰু এটা আমাৰ এটা মেইল আইডি এটা আছে আমি এতিয়া আপোনালোকে জানি ভাল পাব যে আমি এতিয়া কাষ্টমাৰসকলৰ কাৰণে সুবিধাৰ কাৰণে আমি এটা কাষ্টমাৰ ৰিলেশ্যন চেলটা আছে তাত এজন CGM আছে গতিকে আপোনালোকৰ যদি ক'ৰবাত যদি অসমৰ যিকোনো ঠাইত ধেমাজি হওক আপোনাৰ মানকাছাৰ হওক তাত যদি আমি লোকেলৰ পৰা যদি আপোনালোকে বা কনজুমাৰে যদি কিবা হেৰি নাপায় তেতিয়া আমাক চিধাই আমাৰ এই গুৱাহাটীত থকা কাষ্টমাৰ ৰিলেশ্যনত মানে কণ্টেক্ট কৰিব পাৰে এতিয়া তাৰ মই এইটো কৈ দিছোঁ cgmcr.apdcl@gmail.com আৰু এইটোত যদি আপোনালোকে এবাৰ যদি হেৰি কৰি দিয়ে তেতিয়া ইণ্ডিমিডিয়েট আপুনি 24 hours ভিতৰত তাৰ ৰেছপন্স পাবই আৰু এই চেলটোৱে কনজুমাৰৰ হৈ কাম কৰে APDCLৰ হৈ